বিবাহৰ শ্ৰেষ্ঠ জোটকৰ যিটো প্ৰথম খণ্ড আছিলে যিটো পাৰ্ট 1 বুলি আমি অভিহিত কৰিছিলোঁ তাত আমি মেঘ আৰু মেঘৰ পৰা কন্যা ৰাশিলৈকে আমি উত্তম জোটকসমূহ বিচাৰ কৰি আপোনালোকক দেখুৱাইছিলোঁ আৰু তেতিয়া মই কৈছিলোঁ যে মই তুলাৰ পৰা মীন ৰাশিলৈকে আকৌ এটা ভিডিঅ'ত আপোনালোকক সৰ্বশ্ৰেষ্ঠ জোটকখিনিৰ বিষয়ে ক'ম। নমস্কাৰ দৰ্শক, অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই কংকনা শইকীয়া। আমি আকৌ আজি যাবলৈ ওলাইছোঁ আধ্যাত্ম আৰু জ্যোতিষৰ জগতলৈ। আহকচোন চাওঁ তুলাৰ পৰা মীন ৰাশিলৈ উত্তম জোটকসমূহ। আমি আজি তুলা ৰাশিৰ পৰা ইয়াত দেখিছে আপোনালোকে চাগে তুলাৰ পৰা মীন ৰাশিলৈকে ইয়াত লিখা আছে। তুলাৰ পৰা মীন ৰাশিলৈ ইয়াত মই গোটেইখিনি জোটক দি দিছোঁ, আপোনালোকে নিজে চাইও ল'ব পাৰিব আৰু যদি কোনোবাই স্ক্ৰীনশ্বট মাৰিব বিচাৰে আমি ডেছক্ৰিপশ্যনত সদায় বস্তুবিলাক লিখি দিওঁ, আপোনালোকে স্ক্ৰীনশ্বট মাৰিও থ'ব পাৰে। তুলাৰ লগত উত্তম জোটকসমূহ হৈছে কুম্ভ, মিথুন আৰু মকৰ। বৃশ্চিক ৰাশিৰ লগত উত্তম জোটকসমূহ হৈছে মীন, কৰ্কট আৰু কন্যা। মকৰ ৰাশিৰ লগত উত্তম জোটকসমূহ হৈছে বৃষ, কন্যা আৰু তুলা। কুম্ভ ৰাশিৰ লগত জোটকসমূহ হৈছে বৃষ, মিথুন আৰু তুলা। মীন ৰাশিৰ লগত জোটকসমূহ হৈছে মিথুন, কৰ্কট, কন্যা আৰু বৃশ্চিক। গতিকে আপোনালোকে দেখিছে চাগে তুলাৰ লগত 3টা কুম্ভ, মিথুন, মকৰ, বৃশ্চিকৰ লগত 3টা মীন, কৰ্কট, কন্যা, মকৰৰ লগত 3টা বৃষ, কন্যা, তুলা, কুম্ভৰ লগত 3টা বৃষ, মিথুন, তুলা, মীনৰ লগত 4টা মিথুন, কৰ্কট, কন্যা, বৃশ্চিক। এতিয়া ইয়াত এটা কথা মন কৰিবলগীয়া, মই সদায় আপোনালোকক প্ৰত্যেকটো ভিডিঅ'তে মই কৈ আছোঁ যে অকল ৰাশিজোৰা মিলাই বা অকল ৰাশি বিচাৰ কৰি আমি বিবাহ কৰোৱাৰ পক্ষত কেতিয়াও নাযাওঁ। বিশেষকৈ মই নাযাওঁ, মই বিশেষকৈ এইটো মানি নলওঁ। এতিয়া ধৰক কিছুমান মানুহৰ মনত এইটো প্ৰশ্ন হ'ব পাৰে, মোক সুধিছেও বাৰু প্ৰশ্ন তেনেকুৱা যে ৰাশি জোটক মিলাৰ পিছতো ধৰক ইয়াৰ ভিতৰতে আপোনালোকৰ জোটকটো হ'ব পাৰে কোনোবা এটা নহয় কোনোবা এটা ইয়াৰ ভিতৰত। আমি ইয়াত সৰ্বশ্ৰেষ্ঠ জোটকখিনিৰ বিষয়ে কৈছোঁ। সচৰাচৰ এইবিলাক মানুহ যেতিয়া একেলগে বিবাহ পাশত মানে আবদ্ধ হয় তেতিয়া সচৰাচৰ এওঁলোকৰ জীৱনটো সুখেৰে অতিবাহিত হোৱা দেখা যায়। কিন্তু এনেকুৱা নহয় যে কুণ্ডলীত যদি জন্মকুণ্ডলীত যদি মাংগলিক দুখ আছে, জন্মকুণ্ডলীত যদি শুক্ৰ পাপগত হৈ আছে, জন্মকুণ্ডলীৰ যদি সপ্তম স্থানত মানে বিবাহ স্থানত যদি পাপগ্ৰহ 2-3টা বহি আছে বা এটা হ'লেও যদি পাপগ্ৰহ বহি আছে, তেতিয়াহ'লে এই অকল ৰাশিটো মিলিলে বুলিয়ে যে তেওঁলোকৰ জীৱনটো বহুত সুগম হ'ব, বহুত যে তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো ভাল হ'ব, আচলতে তেনেকুৱা নহয়। সেইখিনিতে এটা মানে টাৰ্ণিং পইণ্ট আহি যায় আচলতে যে অকল ৰাশিটো মিলন কৰি কেতিয়াও বিবাহ এখন সুখী হ'বনে নহয় মানে ক'ব নোৱাৰি। মই আপোনালোকক আগৰ ভিডিঅ'টো কৈছোঁ, কাৰণ এই ৰাশি মিলনটো আমি যদি বিবাহৰ মিলনৰ গোটেই প্ৰচেছটো আমি যদি 50টা ভাগত যদি ভাগ কৰি দিওঁ, এটা এক্সাম্পল মই দিছোঁ, এটা যদি আমি গোটেই বিষয়টোক ধৰক 50টা ভাগত যদি ভাগ কৰি দিওঁ, এই ৰাশিটোত আপোনাৰ 5 নম্বৰ মানহে আহিব, মানে 5%হে এই ৰাশিটোৱে পাব। মানে ৰাশিটোৰ বাহিৰেও আৰু কিমান চাবলগীয়া আছে তেতিয়াহ'লে আপোনালোকে তাতে গম পাব লাগে। অকল ৰাশিটোৱে আমাৰ গোটেই জীৱনটো নিৰ্ধাৰণ কৰা হ'লে সকলো মানুহে ৰাশি মিলন হোৱা, সকলো মানুহে সুখী হ'ল হয়। আৰু ইয়াত আৰু এটা প্ৰশ্ন উদয় হ'ব, ইয়াত মই ইয়াৰ বাহিৰে যদি কোনোবা জোটক হৈছে বা কাৰোবাৰ বিবাহ হৈছে বা তেওঁলোকে একেলগে দাম্পত্য সুখ ভোগ কৰি আছে, তাৰ ইয়াৰ ভিতৰত হয়তো এটাও নাই, তেনেকুৱাও হ'ব পাৰে। সেইটো মই আগতেও কৈছোঁ। তাত তেওঁলোকৰ নাম ৰাশিটো দেখি এনেকুৱা লাগিব যে শত্ৰু ৰাশিও হৈ থাকিব পাৰে, কিন্তু তেওঁলোকৰ জন্ম ৰাশিটো এইকেইটাত আছে। তেওঁলোকৰ জন্ম ৰাশিটো এইকেইটাত আছে কাৰণে তেওঁলোকৰ মানে আচলতে শত্ৰু ৰাশি হৈ থকাৰ পিছতো ইমান প্ৰব্লেম হোৱা নাই বা চলি আছে জীৱনটো। আৰু যদি তাৰ আমি ওলোটাটো কওঁ, ওলোটাটো ক'লে কি হ'ব, যদি ভাল বুলি ভাবিছে আপোনালোকৰ যদি উত্তম জোটকৰ ভিতৰত পৰিছে, ধৰি লওক এতিয়া এটা এক্সাম্পল দি দিওঁ, মই তুলা আৰু কুম্ভ ৰাশি মই ভাল বুলি ক'লোঁ। তুলা আৰু কুম্ভ ৰাশিৰ কোনোবা জাতক এতিয়া অসুখী দাম্পত্য জীৱন অতিবাহিত কৰি থাকিব পাৰে, কিন্তু তেতিয়াহ'লেতো সি ভাবিব বাইদেৱে দেখোন উত্তম জোটকৰ কথা কৈছে, কিন্তু সেইটো নহয়। তেখেতৰ জন্ম ৰাশিটো কুম্ভ আৰু তুলা নহ'বও পাৰে, তেখেতৰ নাম ৰাশিটো চাইহে মানুহে সদায় মানে কৈ থাকে। বেছিভাগে নাম ৰাশিটোৱে গম পায়, যিটো নাম প্ৰচলন হৈ আছে, ধৰক যিটো নাম স্কুলত চাৰ্টিফিকেটত আছে সেইটো নাম মতে চবেই নিজৰ ৰাশিটো হাজবেণ্ড ৱাইফৰ বিচাৰ কৰি থাকে। তেনেকৈ নহ'ব, মানে এইটো মিলন হৈ
আকৌ এইটো মিলন যদি আপোনাৰ নাম ৰাশিটো থাকে, জন্ম ৰাশিটো থাকে, তেতিয়া বস্তুটো বেছি প্ৰভাৱী হৈ যায়। আৰু আপোনাৰ যদি আপুনি জন্ম ৰাশিটো নেজানে, যদি নাম ৰাশি এইকেইটা হৈ আছে, জন্ম ৰাশিকেইটা শত্ৰু হৈ আছে, তেতিয়াহ'লে আপুনি নিশ্চয় বেয়া ফল ভোগ কৰিবই, সেইটো 100% চিয়ৰ। আৰু যদি আপোনাৰ নহয় বোলে নাম ৰাশিখিনি বেয়া হৈ আছে, কিন্তু জন্ম ৰাশিত যদি আপোনাৰ এনেকৈ ভাল জোটকত মিলন হৈ আছে, তেতিয়াহ'লে আপুনি ইমান অসুবিধা নাপায়। মানে আপুনি তেনেকুৱা নহয় বোলে বহুত কাজিয়া লাগি থাকিব, বহুত অশুভ হৈ থাকিব, তেনেকুৱা নহয়। মানে আৰামছে চলি থাকিব পৰাও তেনেকুৱা ক্ষেত্ৰত দেখা যায়। গতিকে আপোনালোকে বস্তুটো বুজি পাইছে চাগে। আৰু কিছুমানে মানে প্ৰশ্ন কৰে, মই আগৰ যিটো শত্ৰু ৰাশিৰ ভিডিঅ', সেইটোত মই অকল শত্ৰু ৰাশিৰ কথাহে মই আচলতে আলোচনা কৰিছিলোঁ। তাত বহুতে কিবা কিবি ধৰক বেলেগ বেলেগ প্ৰশ্ন হয়তো মানুহৰ মনত উদয় হৈছে। তাত এনেকুৱা কেইটা ৰাশিৰ কথা মই কৈছোঁ, যিকেইটাৰ বৈবাহিক জীৱনটো হয়তো চলি আছে, তেওঁলোকৰ 2-3টা ল'ৰা ছোৱালীও হয়তো আছে, তেওঁলোকৰ হয়তো মাটি সম্পত্তি ধন সকলো বস্তু এভেইলেবল আছে ঘৰত, কিন্তু তথাপিতো তেওঁলোকৰ মানে কি মাজত মহাভাৰত হৈ থাকে। মই সেই বস্তুটোত বেছি আচলতে গুৰুত্ব দিছিলোঁ। তেনেকুৱা মই যেইকেইটা মহাভাৰত হ'ব বুলি দিলোঁ, সেইকেইটাৰ প্ৰত্যেকৰে যে বিবাহ ভাঙিব তেনেকুৱা নহয়। বহুত এনেকুৱা আছে অসুখী পৰিয়াল, মাৰপিট হৈ জীৱন কটাই আছে, কিন্তু ডেইলি ৰাতি আপোনাৰ ৰাতিপুৱা বুলি নাই, মাৰপিট ডেইলি হয় সেই তেনেকুৱা মানুহৰ ঘৰত। গতিকে তেনেকুৱা আপোনালোকে বস্তুটো অকল মই কৈছোঁ শুনিলেই নহ'ব, আপোনালোকে বস্তুটো অলপ বুজিবলৈ চেষ্টা কৰিব। আৰু প্ৰত্যেকটো ভিডিঅ'তে মই কৈ আছোঁ যে অকল ৰাশি মিলন কৰি, যদি আপোনালোকৰ জন্ম টাইম টেবল এইবিলাক চব আছে, ডেট আছে, চন আছে, তেতিয়াহ'লে আপোনালোকে কিয়নো ৰাশি মিলাই বিবাহ কৰাব? আপোনালোকে গোটেই জন্ম কুণ্ডলী মিলন কৰক। আৰু জন্ম কুণ্ডলী মিলনটো এটা এতিয়া বৰ্তমানটো বহুত ভুল কৰি আছে, কিয় নাজানো এইটো, কিয় মই কাৰো নাম মেনশ্যনো নকৰোঁ বাৰু। অকল গুণ মিলন, বহুতে জানে যে 36টা গুণৰ ভিতৰত 18টা গুণ যদি মিলি যায় তেতিয়াহ'লে মানে বিবাহৰ কাৰণে এলিজিবল হৈ যায়। এইটো তেনেকুৱা নহয়। গুণ মিলনটো সম্পূৰ্ণ কুণ্ডলী মিলন নহয়। 36 গুণ যিটো মিলন কৰা হয় সেইটো সম্পূৰ্ণ কুণ্ডলী মিলন নহয়। কুণ্ডলী মিলন সম্পূৰ্ণ কুণ্ডলী মিলনৰ এটা পাৰ্ট হয় সেই 36 গুণ মিলনটো। গম পাইছেনে, বুজি পাইছেনে? আমি সম্পূৰ্ণ কুণ্ডলী মিলন যেতিয়া কৰোঁ, সেইটো বহুত ডাঙৰ এটা প্ৰচেছ। তাত ভাৱ মিলন হয়, ভাৱ মিলন মানে ঘৰ মিলন হয়, তাত গ্ৰহ মিলন হয়, তাত ডিগ্ৰী মিলন হয়, তাত মঙ্গল মিলন হয়, তাত শুক্ৰ মিলন হয়, তাত চন্দ্ৰ মিলন হয়, তাৰ উপৰি আকৌ 36 গুণ মিলন হয়। সেইটো হৈছে সম্পূৰ্ণ কুণ্ডলী মিলন। আৰু এইটো আমাৰ যিটো কৰি আছে বহুতে যে 36ৰ ভিতৰত 32 গুণ মিলিছে, 27 গুণ মিলিছে, কিন্তু লগে লগে বিয়াৰ ডিচিশ্যন লৈ লৈছে, তাৰপিছত দেখিছে যে 36 গুণৰ ভিতৰত 32 গুণ মিলিছিল, কিন্তু বিবাহখন লাষ্টত ভাঙি গ'ল। তেনেকুৱা কেছ মই বহুত পাইছোঁ। আপোনালোকে যদি তেনেকুৱা মানে কেতিয়াবা আহে লগ ধৰিবলৈ, মই তেনেকুৱা আপোনালোকক কেছ দেখুৱাব পাৰিম, তেনেকুৱা মই কুণ্ডলী মই দেখুৱাব পাৰিম, আপোনালোকক বহুত কুণ্ডলী মই দেখুৱাব পাৰিম। আৰু এইবোৰ কি প্ৰত্যেকটো মই বস্তু যিবিলাক আপোনালোকৰ কাৰণে মই ৰেডি কৰি আছোঁ, সাধাৰণ জনসাধাৰণৰ কাৰণে মই যিখিনি মেছেজ মই এই ইউটিউব চেনেলৰ দ্বাৰা মই দি আছোঁ, মই কোনো ফেক ইয়াত কোনো আনুমানিক বা কোনো সিদ্ধান্তপৰক নোহোৱা, তথ্যপৰক নোহোৱা, কোনো প্ৰমাণ নথকা বা কোনো ঋষি মহৰ্ষিসকলে প্ৰণয়ন কৰি থৈ নোযোৱা মই বস্তু ইয়াত দিয়া নাই। তেওঁলোকে ঋষি মনীষীসকলে প্ৰণয়ন কৰি থৈ যোৱা বস্তু মই নিজৰ জীৱনত 7 বছৰ 8 বছৰ প্ৰেক্টিছত মই এপ্লাই কৰি মই প্ৰমাণ কৰি চোৱাৰ পিছতহে আপোনালোকৰ কাৰণে মই এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰি দিব। আৰু যদি আপোনালোকে আমাক সমৰ্থন কৰে, তেতিয়াহ'লে এই কিনাৰত বহুতে নাজানে ছাবস্ক্ৰাইব মানে কি, হয়তো বহুতো বয়সস্থ মানুহে নাজানিব পাৰে, তেওঁলোকক মই এটা অনুৰোধ কৰিছোঁ, আপোনালোকে যেতিয়া ভিডিঅ'টো চাই থাকিব, এটা ৰঙা চুইচ নিচিনা ওলাই থাকে কিনাৰত, সেই ৰঙা চুইচটোক যদি দবাই দিয়ে, সেইটোক ছাবস্ক্ৰাইব কৰা বুলি কয়, আৰু তেতিয়া আপোনালোকে আমাক সমৰ্থন কৰাটো বুজাব। গতিকে মই এই চেনেলটোৰ জৰিয়তে জনমানসৰ মাজত এটা আচলতে বিপ্লৱৰ সৃষ্টি কৰিব বিচাৰোঁ, জ্যোতিষশাস্ত্ৰক লৈ, আমাৰ ঋষিমুনিসকলৰ গৱেষণাক লৈ, যাতে এই সৰু সৰু কথাবোৰ এই মানে এইটো ইমান পিয়ৰ যে বিজ্ঞান, বহুতে নাজানে, ফেক বুলি ভাবে, কিবা বুলি ভাবে, ব্যৱসায় বুলি ভাবে। বাৰু জ্যোতিষীসকলৰ গাতো বহুত দুখ আছে, ভুল আছে ইয়াত। জ্যোতিষীসকলে এনেকুৱাকৈ উপস্থাপন কৰিছে হয়তো মানুহৰ আগত, যিটো কাৰণে মানুহে পিছত অবিশ্বাস কৰিবলৈ বাধ্য হৈছে। সেইখিনি মই গম পাইছোঁ বাৰু মানুহৰ জনসাধাৰণৰ মাজত। কিন্তু যিটো নেকি আমাৰ হাজাৰ হাজাৰ বছৰত ঋষিমুনিসকলে প্ৰণয়ন কৰি থোৱা বস্তু, আজিও আমাৰ আখৰসহ সকলো বস্তু মিল হৈ আছে আমাৰ জীৱনত, আমাৰ জগতত। গতিকে এই বস্তুটো
পিয়ৰ বিজ্ঞান হয়নে নহয় একদম 100% তথ্যপৰক প্ৰামাণিক বিজ্ঞান জ্যোতিষ বিজ্ঞান হয়নে নহয় আপোনালোকে ঘৰত কথাটো ভাবি চাব আৰু যদি আপোনালোকে প্ৰমাণ দিব পাৰে মই তেতিয়া মানি লম আপোনালোকে কিন্তু মই জানো যে এইটো জ্যোতিষ এটা পিয়ৰ বিজ্ঞান নহয় বুলি কোনো প্ৰমাণ দিব নোৱাৰে কাৰণ ঋষি মহৰ্ষিসকলে যিখিনি 4000 5000 আগতে বছৰৰ আগতে যিখিনি প্ৰণয়ন কৰি থৈ গৈছে সেইবোৰ এতিয়া বৰ্তমান আধুনিক বিজ্ঞানত কি কৰিছে শব্দবোৰ ল্যাঙ্গুৱেজবোৰ খালি অকল চেঞ্জ কৰি কথাবোৰ মানুহক কৈ থাকাহে এটো বুজোৱা হৈছে কাৰণ কেলে মই কওঁ IVF যেটো বৰ্তমান পদ্ধতি IVF যেটো টেষ্ট টিউব বেবি বুলি কয় সেইটো মহাভাৰতৰ দিনতে অলৰেডি হৈ গৈছে আপোনালোকে অধ্যয়ন কৰিলে গম পাব গতিকে তেতিয়াৰ দিনতে আজিৰ পৰা কিমান হাজাৰ বছৰ আগতে সেইবিলাক ঋষি মহৰ্ষি সকলে গম পায় আসলতে তেওঁলোকৰ সেই মেইন সূত্ৰটোক ভিত্তি কৰি বৰ্তমান আমাৰ বিজ্ঞান প্ৰযুক্তিয়ে নতুন নতুন ভাষাৰে নতুন নতুন যন্ত্ৰৰ আৱিষ্কাৰৰ দ্বাৰা এই বস্তুখিনি আমাৰ আগত এনেকুৱাকৈ ষ্টেণ্ডাৰ্ড লেভেলত প্ৰস্তুত কৰিছে যেটোত নেকি আমি মন গৈছো আৰু ঋষি মহৰ্ষি সকলৰ বস্তুখিনি তেওঁলোকৰ যিখিনি গৱেষণা তেওঁলোকে যিখিনি আমাৰ কাৰণে ত্যাগ কৰিছিল তেওঁলোকে যিখিনি 20-25 বছৰ ধৰি একেৰাহে বহি কালক নিয়ন্ত্ৰণ কৰি কালক নিজৰ হাতৰ মুঠিত ৰাখি যিখিনি আমাৰ কাৰণে কৰি থৈ গ'ল আমি সেইখিনি কিন্তু পাহৰি পেলাইছো গটিকে যদি অলপমান ভাবি চাব এবিলাক বস্তু এপ্লাই কৰি চাব মই যিবিলাক আপোনালোকক দি থাকিম তথ্য আপোনালোকে জীৱনত এপ্লাই কৰি চাব আৰু যদি কাৰবাৰ বস্তুবিলাক ইয়াৰ ক্ষেত্ৰত নিমিলিলে মই কিয় নিমিলিব পাৰে মই আপোনালোকক ভিডিওটোত কলো গটিকে ভিডিওটো যদি ভাল লাগে চাই থাকিব আমাৰ উৎসাহ বৰ্ধন কৰি থাকিব ভিডিওটো মই আজি এখিনিতে সমাপ্ত কৰিছো ধন্যবাদ